স্বাগতম শিলাদিত্য দেৱৰ খবৰ আমি জনাই আছিলোঁ শিলাদিত্য দেৱ আকুৰগুচ হৈ আছিল আৰু এতিয়া যেন কিছু আকৌ দৃশ্যপট সলনি হৈছে কাৰণ হিমন্ত বিশ্ব শৰ্মা গৈ উপস্থিত হোৱাৰ পাছতেই সেই দৃশ্যপট সলনি হ'বলৈ ধৰিছে শিলাদিত্য দেৱ বিজেপিত আছিল বিজেপিত থাকিব হোজাই আৰু লামডিং সমষ্টিত শিলাদিত্যই প্ৰচাৰ চলাব নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ দায়িত্বত থাকিব শিলাদিত্য দেৱ শিলাদিত্যৰ বাসগৃহত এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ শিলাদিত্য দেৱক বঞ্চিত কৰা হোৱা নাই জ্যেষ্ঠ কাৰ্যকৰ্তা ৰামকৃষ্ণ ঘোষক টিকট দিয়া হৈছে কিন্তু শিলাদিত্য দেৱক বঞ্চিত কৰা হোৱা নাই বুলিও উল্লেখ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু হিমন্ত বিশ্ব শৰ্মাই কৈছে যে শিলাদিত্য দেৱ বিজেপিত আছিল আৰু বিজেপিতে থাকিব হোজাই আৰু লামডিং সমষ্টিত শিলাদিত্যই প্ৰচাৰ চলাব নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ দায়িত্বত থাকিব শিলাদিত্য দেৱ শিলাদিত্যৰ বাসগৃহত এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই আৰু তেওঁ স্পষ্ট কৰি দিছে যে শিলাদিত্য দেৱক বঞ্চিত কৰা হোৱা নাই কোৱা হয় ৰাজনীতিত সকলো সম্ভৱ অসম্ভৱকো সম্ভৱ কৰে একাংশ নেতাই আৰু হিমন্ত বিশ্ব শৰ্মাই যেন তাকেই প্ৰমাণ কৰি দিছে শিলাদিত্য দেৱৰ বাসগৃহত উপস্থিত হৈ প্ৰথমে তেওঁ মন্ত্ৰী পীযুষ হাজৰিকাক প্ৰেৰণ কৰিলে পীযুষ হাজৰিকাৰ কথাত সৈমান নহ'ল শিলাদিত্য দেৱ নিজৰ আকুৰগু স্থিতি প্ৰকাশ কৰিয়ে থাকিল তাৰপিছত নিজেই গৈ উপস্থিত হ'ল আৰু অৱশেষত শিলাদিত্য দেৱক কাষত বহুৱাই হিমন্ত বিশ্ব শৰ্মাই এই ঘোষণা কৰিছে যে শিলাদিত্য দেৱ বিজেপিত আছিল আৰু বিজেপিতে থাকিব হোজাই আৰু লামডিং সমষ্টিত শিলাদিত্যই প্ৰচাৰো চলাব নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ দায়িত্ব অৰ্পণ কৰা হৈছে শিলাদিত্য দেৱ বিধায়ক শিলাদিত্য দেৱক এইবাৰ 2021 চনৰ নিৰ্বাচনত হোজাই সমষ্টিৰ পৰা টিকটৰ পৰা বঞ্চিত কৰা হ'ল আৰু যাৰ বাবে তেওঁ মনৰ অসন্তুষ্টি প্ৰকাশ কৰি নিৰ্দলীয়ভাৱে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সিদ্ধান্ত লৈছিল তেওঁৰ সেই সিদ্ধান্তৰ পাছতেই বিজেপিৰ ভিতৰ চৰাত খলকণিৰ সৃষ্টি হ'ল আৰু তাৰপাছতে পীযুষ হাজৰিকা গৈ উপস্থিত হ'ল পীযুষ হাজৰিকাই বুজনি দিলে ভবা হৈছিল সেই বুজনিত তেওঁ সৈমান হ'ব কিন্তু সৈমান নহ'ল আকুৰগু স্থিতি প্ৰকাশ কৰিয়ে থাকিল যে তেওঁ অৱতীৰ্ণ হ'ব নিৰ্বাচনত নিৰ্দলীয়ভাৱে বিজেপিৰ বিৰুদ্ধে আৰু এইবাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গৈ উপস্থিত হ'ল প্ৰবল প্ৰতাপী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগত আছিল বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া হোজাইৰ প্ৰাৰ্থী ৰামকৃষ্ণ ঘোষ আৰু আন বহুকেইজন নেতা তেওঁলোক গৈ উপস্থিত হোৱাৰ পাছতেই আকৌ নিজৰ মত সলনি কৰিছে শিলাদিত্য দেৱে তাৰে ইংগিত পোৱা গৈছে এতিয়ালৈকে অৱশ্যে শিলাদিত্যই সেই কথা কোৱা নাই হিমন্ত বিশ্ব শৰ্মাই কৈছে শিলাদিত্য দেৱৰ হয় যে শিলাদিত্য দেৱ বিজেপিত আছিল বিজেপিত থাকিব হোজাই আৰু লামডিং সমষ্টিত শিলাদিত্যই বিজেপিৰ হৈয়ে প্ৰচাৰ চলাব নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ দায়িত্ব দিয়া হৈছে শিলাদিত্য দেৱক মুঠতে বিজেপিৰ বিৰুদ্ধে নাযায় শিলাদিত্য দেৱ এই কথা প্ৰবল প্ৰতাপী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে শিলাদিত্য দেৱৰ বাসগৃহৰ পৰা আমি কিছু সময়ৰ পাছতে হিমন্ত বিশ্ব শৰ্মাৰ সেই মন্তব্য আপোনালোকক শুনাম এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰীবাসত ভয়ংকৰ অগ্নিকাণ্ড গান্ধী ভৱন গৱেষিকা ছাত্ৰীবাসত এই জুই শ্বৰ্ট চাৰ্কিটৰ ফলত এটা কোঠালী জুইৰ সূত্ৰপাত হৈছে জুইত ভস্মীভূত হৈছে ছাত্ৰীৰ কিতাপ বহি সৌভাগ্যক্ৰমে ৰক্ষা কৰিছে আৱাসীসকল অগ্নি নিৰ্বাপক বাহিনীৰ 3খন বাহনেৰে জুই নিৰ্বাপনৰ চেষ্টা চলোৱা হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰীবাসৰ ভয়ংকৰ অগ্নিকাণ্ডৰ খবৰ আমি জনাইছোঁ গান্ধী ভৱন গৱেষিকা ছাত্ৰীনিবাসত জুই লাগিছে শ্বৰ্ট চাৰ্কিটৰ ফলত এটা কোঠালী জুইৰ লেলিহান শিখাই আগুৰি ধৰিছে জুইত বস্ফীভূত হৈছে ছাত্ৰীৰ কিতাপ বহি সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে আৱাসীসকল অগ্নি নিৰ্বাপক বাহিনীৰ 3খন বাহনেৰে জুই নিৰ্বাপনৰ চেষ্টা চলি আছে